নমস্কাৰ কৃষক বন্ধুসকল, বানপানী হৈ যোৱাৰ পিছত ধান খেতিত সাধাৰণতে কোৰ পোক, চৰহা পোক, মজা খোৱা, টোপলি কটা, কেচৱৰ্ম, পাটমেৰুৱা, গোলমেজ আদি বিভিন্ন পোক পৰুৱাৰ লগতে ব্লাষ্ট, হেলমিন্থস্পৰিয়াম, চিড ব্লাইট আদি বেমাৰে আক্ৰমণ কৰা পৰিলক্ষিত হয়। যোৱা চাৰিটা বানপানী হোৱাৰ পিছত বিশেষকৈ খৰাং সদৃশ পৰিস্থিতি যিহেতু এতিয়া অব্যাহত আছে, সেইকাৰণে এই সময়ত সুৰ পোকৰ উপদ্ৰৱ হোৱাটো যথেষ্ট সুযোগ থাকে। কাৰণ বানপানীৰ বৰষুণৰ প্ৰভাৱত পৰ্বত, পাহাৰ বা জংঘলবিলাকত সুৰ পোকৰ যিবিলাক লেটা থাকে, এই লেটাবিলাক বৰষুণৰ পানী উটুৱাই লৈ আনি নৈ, জান, জুৰিৰে সেইবিলাক তললৈ নামি আহে আৰু সেইবিলাকে বিভিন্ন বিৰিণা বা জংঘলজাতীয় ঠাইত ৰৈ যায়। তাৰপিছত তাৰ পৰা পখিলা উৎপাদন হৈ পেলাই পখিলাবিলাকে আমাৰ কোমলীয়া ধানৰ পাতৰ তলফালে কণী পাৰে আৰু এই কণীবিলাকৰ এজনী মাইকী পখিলাই সাধাৰণতে তিনিশৰ পৰা চাৰিশটা কণী এৰি দিয়ে। গতিকে তাৰপিছত সাত আঠ দিন পিছত এই কণীবিলাকৰ পৰা হেডচিং হৈ পেলাই পোৱালি জন্ম হয় আৰু সিহঁতে ধান খেতিৰ প্ৰথমতে পথাৰৰ আলিবিলাকত বিশেষকৈ মূৰ ফুলা আৰু দুবৰি আদি ঘাঁহত আক্ৰমণ কৰে। তাৰপিছত লাহে লাহে ইহঁতে মূল খেতি পথাৰলৈ নামি গৈ থাকে আৰু এইটো এটা নকটাৰ্নেল হেবিট পেষ্ট। ইহঁতে অতি কমেও ওঠৰ দিনলৈকে সম্পূৰ্ণৰূপে এক্টিভ হৈ থাকে আৰু ধানবোৰ সম্পূৰ্ণৰূপে পাতবোৰ খাই পেলোৱাৰ পিছত গুৰিটো সম্পূৰ্ণৰূপে কাটি দিয়ে। তাৰপিছত আমাৰ চৰহা পোক আহে। চৰহা পোকবিলাক সাধাৰণতে পৰিভ্ৰমী আৰু ই এখন পথাৰৰ পৰা অইন এখন পথাৰলৈ মাইগ্ৰেচন হ'ব পাৰে আৰু এটা জোনত থাকিলে সাধাৰণতে দহ বাৰ বছৰমানৰ পিছত ই পুনৰ সেই জোনটোলৈ ঘূৰি আহি যাব পাৰে আৰু একেৰাহে এখণ্ড ঠাই তিনি চাৰি বছৰ পৰ্যন্ত ইহঁতে ধ্বংসলীলা চলাই থাকে। এই চৰহা পোকৰ মাইকী পোকটোৰ পিঠিত সাধাৰণতে বাইশটা কাঁইট আৰু মতা পোকটোৰ পিঠিত ওঠৰটা কাঁইট থাকে। ইহঁতে এপিডাৰ্মেল লেয়াৰত অভিভোজিতটোৰ ভিতৰলৈ সুমুৱাই দি একেৰাহে এশ দুটামান কণী পাৰে আৰু প্ৰত্যেক দিনা ই বিশৰ পৰা বাইশটামান কণী পাৰে। তাৰপিছত ইহঁতে যিহেতু এপিডাৰ্মেল লেয়াৰৰ ভিতৰত কণী পাৰে আৰু অভিভোজিতটো উলিয়াই আনি মুখৰ পৰা ওলোৱা চেলাইভাৰি গ্লেণ্ডেৰে ফুটাটো বন্ধ কৰি দিয়ে। গতিকে ভিতৰতে লাহে লাহে পলুটো ডাঙৰ হৈ আহে আৰু গোটেই সেউজীয়া অংশটো ইহঁতে খাই দিয়ে। সেউজীয়া অংশটো খাই দিয়াৰ পিছত পথাৰ দ্বাৰা সম্পূৰ্ণৰূপে খেৰৰ নিচিনা শুকাই যায়। গতিকে ই যথেষ্ট পৰিমাণে অনিষ্ট সাধন কৰে। তাৰপিছত আমাৰ আহে মজা খোৱা পোক। মজা খোৱা পোক যেতিয়া আক্ৰমণ কৰে, মজা খোৱা পোকৰ এজনী পখিলাই সাধাৰণতে পঁয়সত্তৰটাৰ পৰা ডেৰশটামান কণী পাৰে আৰু ইহঁতে যিজোপা গছতে আক্ৰমণ কৰে মজাটো টানি আনিলে বাহিৰলৈ ওলাই আহে। তাৰপিছত আমাৰ গলমিজ বুলি এটা পোক আছে, পিয়াজৰ পাতৰ নিচিনাকৈ কিছুমান ধানৰ গছৰ মাজত ওলোৱা দেখা যায় আৰু ইয়াৰ যিহেতু মাইকী পোক আছে, এই মাইকী পোকটো দেখাত আমাৰ প্ৰায় মহৰ নিচিনা আকৃতি। তাৰপিছত আমাৰ এটা টোপলি কটা পোক আছে, ইহঁতে টোপলি বান্ধে। টোপলি বান্ধি পেলাই ধানৰ সেউজীয়া অংশটো যথেষ্টখিনি কাটি দিয়ে আৰু পিছত অলপ বগা বগা দেখা যায়। আৰু এটা পাটমেৰুৱা পোক আছে, পাটমেৰুৱা পোকটো কিছু পৰিমাণৰ অনিষ্ট সাধন কৰে। তাৰপিছত আমাৰ আহে হোপাৰ বুলি এটা পোক আছে। হোপাৰ আমাৰ দুই ধৰণৰ হোপাৰ আছে, গ্ৰীণ লিভ হোপাৰ আছে আৰু ব্ৰাউন প্লেন হোপাৰ আছে। ইয়াৰ পিছত আমাৰ বিভিন্ন বেমাৰ আজাৰ আছে। বেমাৰ আজাৰৰ ভিতৰত আমাৰ ব্লাষ্ট বেমাৰটো হ'ব পাৰে, তাৰপিছত হেলমিন্থস্পৰিয়াম হ'ব পাৰে আৰু চিড ব্লাইট বুলি এটা বেমাৰ আছে। চিড ব্লাইটটো সাধাৰণতে পানীৰ ঠিক লেয়াৰৰ ওপৰতে এইটো পৰিলক্ষিত হয়। গতিকে আমি বিভিন্ন নিয়ন্ত্ৰণৰ ব্যৱস্থালৈ আমি যাব লাগে। নিয়ন্ত্ৰণৰ ব্যৱস্থালৈ নগ'লে আমাৰ ধান খেতি যথেষ্ট অনিষ্ট সাধন হ'ব পাৰে। প্ৰথমতে আমি জৈৱিক নিয়ন্ত্ৰণৰ কথালৈ আহোঁ। এতিয়া যিবিলাক ঠাইত সুৰ পোকৰ উপদ্ৰৱ হয়, সুৰ পোকবিলাক সাধাৰণতে একদম কম পৰিসৰৰ জাগাবিলাকতে সিহঁতে প্ৰথম অৱস্থাত পৰিলক্ষিত হয় আৰু চৰাই চিৰিকটিবিলাকে আমাক সংকেত দিয়ে। সেইকাৰণে পথাৰত আমি যথেষ্ট পৰিমাণে জেং পুতি ৰাখিব লাগে আৰু আমাৰ যিটো হাঁহ আছে, হাঁহবিলাক ইহঁতক খুব কমৰ ভিতৰতে খাই পেলাই নিয়ন্ত্ৰণ কৰিব পাৰে। কিন্তু যদি আমি বেছিদিন দেৰি কৰি থাকো তেতিয়াহ'লে ইহঁতে হ'ব কি, গোটেই পথাৰ দ্বাৰা লাহে লাহে চানি ধৰি এফালৰ পৰা তহিলং কৰি খাই গুচি যায় আৰু শেষত খোৱাৰ পিছত ধানৰ গুৰিটো কাটি দিয়াৰ কাৰণে তাত উৎপাদন একেবাৰেই নহয়। কিন্তু কম পৰিসৰত থাকোতে যদি আমি নিয়ন্ত্ৰণৰ ব্যৱস্থা কৰোঁ তেতিয়াহ'লে আমাৰ ধান খেতিটো কিন্তু যথেষ্ট পৰিমাণে বাচি যাব পাৰে। আমি বৰ বেছি দৰৱ পাতিও পিছৰ ফালে প্ৰয়োগ কৰাৰ বৰ বেছি প্ৰয়োজনটো নহয়। তাৰপিছত আমি যিটো মজা খোৱা পোক আছে, মজা খোৱা পোকটোৱে এজনী পখিলাই সাধাৰণতে পঁয়সত্তৰৰ পৰা ডেৰশটালৈকে কণী পাৰে। গতিকে মজাটো টানি আনিলে ওপৰলৈ ওলাই আহে। এতিয়া এই মজা খোৱা পোকটোৰ কিন্তু আমাৰ ভাল জৈৱিক পদ্ধতি আছে। আমি সাধাৰণতে এটা কাম কৰিব পাৰোঁ, আমাৰ ট্ৰাইকো কাৰ্ড আছে। ট্ৰাইকো কাৰ্ড আমি যদি প্ৰয়োগ কৰোঁ,
এখন কার্ডত আমি এক বিঘা মাটির কারণে 20,000 আমি পুনি প্রয়োগ করব পারো আর এটু এটা এক প্যারাসাইট এক প্যারাসাইট আর এই ইয়ার পরা যেটু মজহা পোকর যেগুলা কলু থাকে সাধারণত এইগুলা পাতর তল ফালে থাকে গতিকে আমার ট্রাইকোগ্রামা জাপনি কামর যেটু ট্রাইকোগ্রামা পোয়ালি জন্ম হব ইহতে মজহা পোকর কণীবিলাক বিচারি ফুরে আর যতে কণীটু বিচারি পাব তাতে সিহতে কণী পারি দিয়ে গতি কণীর ভিতরত কণী পারার পিছত সেই কণীটোর পরা মজহা পোকর পোয়ালি জন্ম হয় তার পরা ট্রাইকোগ্রামা জাপনিকা মহে পোয়ালি জন্ম হব এনেকুৱা ধৰণে আমি নিয়ন্ত্ৰণ কৰিব পাৰোঁ আৰু আমি এটা সেক্স ফেৰোমন ব্যৱহাৰ কৰি মজহা পোকটো আমি নিয়ন্ত্ৰণৰ ঘৰলৈ আনিব পাৰোঁ তাৰ পিছত আমাৰ যিটো গলমিজ পোক আছে সেই গলমিজটোৰ আমি সাধাৰণ বিভিন্ন জাতৰ পৰিৱৰ্তনৰ দ্বাৰা আমি গলমিজটো নিয়ন্ত্ৰণ কৰিব পাৰোঁ আমি কঠীয়াতলিতে যদি ফুৰাদন দৰৱ প্ৰয়োগ কৰোঁ তেতিয়াহ'লে আমি গলমিজটোক আমি নিয়ন্ত্ৰণ কৰিব পাৰোঁ তাৰ পিছত আমাৰ যিটো পাতমেৰুৱা আৰু টোপনিকটা যিটো পোক আছে এই পোক দুটো দুইবিধক কিন্তু আমি একেবাৰে ঘৰুৱা পদ্ধতিতে নিয়ন্ত্ৰণ কৰিব পাৰোঁ সেইটো হৈছে কি যে আমি কেৰোচিন তেলত ৰচি ভিজাই লৈ পেলাই আমি দুজন মানুহে দুই মূৰে টানি লৈ যাব লাগে আকৌ সেই মূৰটো পোৱাৰ পিছত পুনৰ এইটো মূৰলৈ ঘূৰাই টানি আনিলে আমাৰ টোপনিবিলাক বা পাতমেৰুৱা পোকবিলাক মাটিত সৰি পৰে আৰু মাটিত থকা আমাৰ যিবিলাক উপকাৰী পোক আছে যেনেকুৱা ভেকুলী আছে বা আমাৰ মাছ আছে এইবিলাকে ইহঁতক মানে খাই দিয়ে খাই দিলে যথেষ্ট পৰিমাণে আমাৰ নিয়ন্ত্ৰণ হয় পথাৰত জেং ফুটি দিলে চৰাই চিৰিকটিবিলাকে পথাৰৰ জেঙত বহি পেলাই আমাৰ বিভিন্ন পোক পোৰাবিলাকক নিয়ন্ত্ৰণ কৰিব পাৰে তাৰপিছত আমাৰ যিটো হপাৰ পোক আছে দুই ধৰণৰ হপাৰ আছে এবিধ হৈছে গ্ৰীণ লিভ হপাৰ আৰু এবিধ হৈছে ব্ৰাউন প্লেন হপাৰ তে গ্ৰীণ লিভ হপাৰটো আমাৰ পাতৰ ওপৰৰ ফালে থাকে আৰু সিহঁতে সাধাৰণতে টুংৰ ভাইৰাছটো বিস্তাৰিত কৰে এনে সাধাৰণতে পাতত অলপ পাতলীয়া ধৰণৰ বোকা ধৰণৰ আজ কৰেও খুব বেছি অনিষ্ট নহলেও যিটো টুংৰ ভাইৰাছ হয় টুংৰ ভাইৰাছটোহে আমাক বেছি অনিষ্ট সাধন কৰে আৰু যিটো বিপিএইচ আছে ব্ৰাউন প্লেন হপাৰটো পাতৰ তল ফালে থাকে আৰু গুৰি অংশৰ পৰা সিহঁতে গোটেই ৰসটো চুহি খায় ৰসটো চুহি খালে ই কিন্তু যথেষ্ট বহুত বেছি পৰিমাণে আমাক অনিষ্ট সাধন কৰিব পাৰে গতিকে এই আটাইবোৰ পোক নিয়ন্ত্ৰণৰ কাৰণে আমাৰ কিছুমান ৰাসায়নিক দৰৱ প্ৰয়োগ কৰাৰো ব্যৱস্থা আছে আৰু জৈৱিক পদ্ধতিটো আমাৰ নিয়ন্ত্ৰণৰ ব্যৱস্থা আছে এতিয়া আমাৰ যিটো হিস্পা পোক আছে হিস্পাটো নিয়ন্ত্ৰণৰ কাৰণে আমাৰ ব্ৰুভেৰিয়া বেচিয়ানা বুলি এবিধ ফাংগাছ আছে এবিধ ভেঁকুৰ আছে এই ভেঁকুৰটো সংগ্ৰহ কৰি আনি 3 কিলো ভেঁকুৰ 4.5 পৰা 6 লিটাৰ পানীত মিহলাই আমি 7 বিঘা মাটিত যদি স্প্ৰে কৰি দিওঁ তেতিয়া এই ভেঁকুৰটোৱে চৰহা পোকটো সম্পূৰ্ণৰূপে নিয়ন্ত্ৰণত আনিব পাৰে চৰহা পোকৰ এডালবিলাকক সিহঁতে আক্ৰমণ কৰি সিহঁতক মাৰি পেলায় গতিকে সি আৰু বংশ বিস্তাৰৰ সুযোগটো নাপায় তাৰোপৰি আমি যদি জৈৱিক পদ্ধতিত যাওঁ তেতিয়াহ'লে আমি এটা কাম কৰিব পাৰোঁ আমি বাঁহৰ জেং বা বগৰীৰ কাঁইট লৈ পেলাই যদি পাতৰ ওপৰে ওপৰে আমি চোচৰাই টানি লৈ যাওঁ তেতিয়াহ'লে পাতবোৰ ফাটি যায় পাতবোৰ ফাটি গ'লে ভিতৰৰ পলুটো বাহিৰত ওলাই আহে আৰু সিহঁতে স্বাভাৱিকতে ৰ'দৰ পোহৰতে হওক বা বিভিন্ন উপকাৰী পোকবিলাকে সিহঁতক খাই পেলাই নিয়ন্ত্ৰণৰ ঘৰলৈ আনে এতিয়া আমি যদি ৰাসায়নিক পদ্ধতিলৈ যাওঁ তেতিয়াহ'লে ৰাসায়নিক পদ্ধতিলৈ গ'লে আমি ক্লৰোপাইৰিফাছ বুলি এবিধ দৰৱ আছে ক্লৰোপাইৰিফাছ দৰৱৰ 1 চামুচ 5 লিটাৰকৈ পানীত মিহলাই বা কুইনালফছ নামৰ দৰৱ বা ক্লৰোপাইৰিফাছৰ বাহিৰে কুইনালফছ বা কুইনালফছ দৰৱৰ আমি 1 চামুচ দৰৱ 2.5 লিটাৰকৈ পানীত মিহলাই প্ৰতি বিঘা মাটিত আমি 50-60 লিটাৰ দৰৱ মিশ্ৰিত পানী যদি স্প্ৰে কৰি দিওঁ তেতিয়াহ'লে আমাৰ পোক পোৰাবিলাক সাধাৰণতে নিয়ন্ত্ৰণ হয় সকলোবিলাক পোক পোৰা ইয়াত নিয়ন্ত্ৰণ হৈ যাব কেৱল এটা বস্তু আমি লক্ষ্য কৰিব লাগে যে যিখিনি ঠাইত আমি দৰৱটো স্প্ৰে কৰিম সেই ঠাইৰ পৰা যাতে পানীৰ সোঁতটো বেলেগ পথাৰলৈ যাব নোৱাৰে য'ত অনিষ্টকাৰী পোক পোৰাৰ আক্ৰমণ নাই তেনেকুৱা ঠাইলৈ যাতে এইবিলাক বিয়পি যাব নোৱাৰে সেইটো কিন্তু বিশেষ ধৰণে আমি লক্ষ্য কৰিব লাগে তেতিয়াহ'লে আমাৰ উপকাৰী প্ৰজাতিবিলাকৰ তাত নিয়ন্ত্ৰণ হয় গতিকে আমি প্ৰথম অৱস্থাত আমি সাধাৰণতে জৈৱিক পদ্ধতিলৈ যাব লাগে জৈৱিক পদ্ধতিত যদি আমাৰ বিশেষ কাম নহয় আৰু ইটিএল যদি ক্ৰছ কৰি যায় ইকনমিকেল থ্ৰেছল্ড লেভেল যদি পাৰ হৈ যায় তেতিয়াহ'লেহে আমি ৰাসায়নিক দৰৱলৈ যাব লাগে তাৰপিছত আমি যদি বেমাৰ আজাৰৰ কথা কওঁ এতিয়া ব্লাষ্ট বেমাৰ যিটো আছে ব্লাষ্ট 4টা ষ্টেজত হ'ব পাৰে এটা কলাৰ ব্লাষ্ট হ'ব পাৰে নেক ব্লাষ্ট হ'ব পাৰে বা নোডেল ব্লাষ্ট হ'ব পাৰে বা লিপ ব্লাষ্ট হ'ব পাৰে এই ব্লাষ্ট বেমাৰৰ নিয়ন্ত্ৰণৰ কাৰণে আমাৰ হিনোচান বুলি এটা দৰৱ আছে বা বেভিষ্টিন হিনোচান দৰৱৰ 1 ml দৰৱ 1 লিটাৰকৈ পানীত মিহলাই বা বেভিষ্টিনৰ 1 গ্ৰাম দৰৱ 1 লিটাৰকৈ পানীত মিহলাই প্ৰতি বিঘা মাটিত আমি 50-60 লিটাৰ দৰৱ মিশ্ৰিত পানী পথাৰত আমি স্প্ৰে কৰি দিব লাগে আৰু এই বেভিষ্টিন নামৰ দৰৱটো আমাৰ চিড ব্লাইট বুলি বেমাৰটোকো নিয়ন্ত্ৰণ কৰে বা হেলমিণ্টোস্পৰিয়ামটোকো নিয়ন্ত্ৰণ কৰে আচলতে হেলমিণ্টোস্পৰিয়ামটো আমাৰ নিউট্ৰিচনেল ডেফিচিয়েন্সিৰ কাৰণেহে এইটো হয় আৰু পথাৰত যেতিয়া যিকোনো দাগ পৰা বেমাৰ দেখা যায় সেই পথাৰত আমি ইউৰিয়া সাৰটো কেতিয়াও টপ ড্ৰেছ কৰিব নালাগে ইউৰিয়া সাৰটো যদি টপ ড্ৰেছ কৰোঁ তেতিয়াহ'লে বেমাৰৰ আক্ৰমণটো সাংঘাটিক ধৰণে বৃদ্ধি পায় গতিকে ইউৰিয়া সাৰটো টপ ড্ৰেছ নকৰি আমি মিউৰেট অফ পটাছ সাৰ
প্রতি বিঘা মাটিত যদি 3 কিলো কই প্রয়োগ করো তেতিয়া হলে আমার ধান খেতির বেমার প্রতিরোধ ক্ষমতাটো বাড়ি যায় উৎপাদনটো ই যথেষ্ট পরিমাণে কাম দিব আৰু ড্রট লাইক সিচুয়েশনটো আমাক ই যথেষ্ট পরিমাণে সেফগার্ড দিব পাৰে এতিয়া বানপানীৰ বিষয় ধৰণে খৰাং সদৃশ পৰিস্থিতি যদি পৰিলক্ষিত হয় তেতিয়া হলে আমি 2 গ্ৰাম কই মিউৰেট অফ পটাছ হার 1 লিটাৰ কই পানীত মিহলাই আমি 1 বিঘা মাটিত যদি আমি 120 লিটাৰ মান হার মিশ্রিত পানী প্রতি বিঘাত যদি আমি স্প্রে করে দিও তেতিয়াহলে 15 দিনলৈকে ধান খেতিয়ে খরাং সদৃশ পরিস্থিতি সহন করিব পারে আর তার উপরে আমি ঘা বন বিলাক উখালি গছর গুড়িত ছপাই দিলে রাতির নিয়রখিনি সংরক্ষিত হয় আর ঘা বনখিনি আমার জৈবিক সারলৈ রূপান্তরিত হয় ধন্যবাদ